বিজেপি আজি তাৰিখৰ আজি কাৰ্যনিৰ্বাহকৰ কিছু চাওক মৰিগাঁও বিধানসভা মৰিগাঁও জিলাখনত তিনিটা সমষ্টি আছে, দুটাতো আমি বিজেপি দল আছোঁৱেই, দুইটা আমি কনফাৰ্ম জিকিম, বহুত ভোটত জিকিম। লাহৰী ঘাটতো ভাল যুঁজ কৰিম, মই আশাবাদী। লাহৰী ঘাটতো যোৱাবাৰ লোকসভাত আমি যথেষ্ট আগুৱাইছিলোঁ, গতিকে আকৌ কৈছোঁ মৰিগাঁও আৰু জাগীৰোদ সমষ্টি 200% জিকিম, আৰু লাহৰী ঘাটতো আমি ভালদৰে প্ৰতিদ্বন্দ্বিতা কৰিম আৰু ৰাইজৰ সঁহাৰি নিশ্চয়কৈ পাম, আমি জিকিবলৈ আছোঁ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ কথা আহিছে, জাগীৰোদ হ'ব মায়ং বা এনেকৈ ধৰণৰ কিছু হৈছে, এই ক্ষেত্ৰত এই বিষয়ে নাজানো মই, যিহেতু কিছুমান কাৰিকৰী জটিলতা আছে, গতিকে মইতো যিখিনি শুনিছোঁ কেইদিনমানৰ আগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মই কোৱা শুনিছোঁ যে এই বছৰ বিধানসভাৰ আগ ইলেকশ্যনৰ আগত সমষ্টি পুনৰ নিৰ্ধাৰণ নহ'ব, গতিকে মই ইমান নাজানো। আৰু যেনেকৈ হ'ব মই এটা মোৰ এটা প্ৰতিশ্ৰুতি মৰিগাঁওবাসীৰ প্ৰতি যে মোৰ অন্ততঃ ব্যক্তিগতভাৱে মোৰ কৈছোঁ মই ক'তো ইণ্টাৰফেয়াৰ নকৰোঁ, এইটো ক'ৰবাত ৰিজাৰ্ভ হ'ব লাগে, এইটো ৰিজাৰ্ভ হ'ব নালাগে, সেইবিলাক মোৰ দ্বাৰা কোৱা নহ'ব। যেনেকৈ আমাৰ দেশৰ আইন কানুনে দিব বা আমাৰ সমষ্টি ডিলিমিটেশ্যনৰ যিখন কমিশ্যন থাকিব তেখেতলোকে যেনেকৈ কৰিব মই ব্যক্তিগতভাৱে তাত সমৰ্থন জনাম, ক'তো ৰিজাৰ্ভেশ্যন জাপি দিব নালাগে, ক'তো উঠাই দিব নালাগে, গতিকে মই নিউট্ৰেলি থাকিম, নিউট্ৰেল থাকিম। মই অলপো মই কাকো কৈছোঁ তেখেতলোকে এতিয়াও থিৰাং কৰিব পৰাই নাই নেকি, দল খুলিব নুখুলিব, মই আগতেও কৈছোঁ যে অন্ততঃ মই ভয় নাখাওঁ, আমি ভয় নাখাওঁ। বিজেপি দলে এইবাৰ চৰকাৰ বনাব, আমি যিখিনি ৰাইজৰ কাৰণে কাম কৰি আছোঁ, আজিও জাগীৰোদ ছাত্ৰ সন্থাৰ উপদেষ্টাগৰাকীয়ে ইয়াতে আহি যোগদান কৰিছে, জাগীৰোদত বিশাল যোগদান কৰিবলৈকে ৰৈ আছোঁ এই কৰোণাৰ কাৰণে, গতিকে মৰিগাঁৱত কেইদিনমানৰ আগত এটা বিশাল যোগদান হৈছে। বেলেগ দলত মানুহেই নাথাকিব, আৰু অসমত এইটো জাগীৰোদ বা মৰিগাঁৱত নহয়, এইটো গোটেই অসমতে হৈ আছে, তাৰপৰা কি বুজাইছে যে মানুহ বিজেপিৰ লগত আছে, গতিকে 200% চৰকাৰ বনাম, এই দলবিলাকে আমাক একোৱেই কৰিব নোৱাৰে, দূৰ দূৰলৈ আহিব নোৱাৰে। কোভিডৰ সন্দৰ্ভত কি কৰিব যে পৰিস্থিতিটো চিৰিয়াছে, আমি যিমান পাৰিছোঁ আই চি ইউ তেনেকুৱা নাই, কোনে কয় এইবিলাক মিছা কথা, এতিয়ালৈকে ঠিক আছে, এতিয়ালৈকে ঠিক আছে, আই চি ইউ আছে, বিছনাও আছে, আমাৰ আনকি এটা ক'ভিড কেয়াৰ চেণ্টাৰ খানাপাৰাত ক'ভিড কেয়াৰ চেণ্টাৰ আছে, নেহৰু ষ্টেডিয়ামত আছে, য'ত য'ত আছে গুৱাহাটীৰ বাহিৰতো আছে, তাততো ভাল ষ্ট্ৰাকচাৰৰ বিল্ডিং হৈ গ'ল, মানে টেম্পৰেৰী যদিও ডক্টৰ তাত থাকে, তাতো ট্ৰিটমেণ্ট পাব, মাইল্ড আৰু মডাৰেটৰ ট্ৰিটমেণ্ট তাতো হ'ব, যিখিনি বেছি ছিভিয়াৰ ট্ৰিটমেণ্ট তেওঁলোককহে জি এম চি এইচলৈকে আনিব লাগে। জি এম চি এইচত প্ৰত্যেক দিনা 50ৰ পৰা 60খন বেড এতিয়াও খালী আছে। আপুনি অখিল গগৈ প্ৰত্যাহ্বান জনাইছিলে যে জাগীৰোদ সমষ্টিত আহি সাহস দেখাওক, আপোনাক প্ৰত্যাহ্বান জনাইছিলে কৃষক মুক্তি, অখিল গগৈয়ে যদি প্ৰত্যাহ্বান জনায় মই উত্তৰ দিম, এনেকা লিডাৰৰ মই উত্তৰ নিদিওঁ, আপোনাক এইটো কথা সুধি মই এনেকা লিডাৰৰ উত্তৰ দিবলৈ মোৰ ভয় নাই। চাওক মই প্ৰত্যেক দিনা লাগি আছোঁ, মই বহুত কেইবাজনীও ইণ্ডাষ্ট্ৰিয়েলিষ্টক ৰিকুৱেষ্ট কৰিছোঁ, তেখেতলোকে আহি চায়ো গৈছে, কাৰিকৰী কিছু অসুবিধা আছে, তেওঁলোকে কয় যে লেবাৰ লাইবিলিটিজ বহুত আছে, তেনেকৈ হৈ উঠা নাই, মানুহখিনিৰ লগত মই প্ৰত্যেক মুহূৰ্তত আছোঁ বিপদে আপদে, গতিকে মইতো আশা কৰোঁ সোনকালে সমস্যাটো সমাধান হ'ব লাগে, মই আশা কৰোঁ মানুহখিনিৰ হেল্প হোৱাকৈ সমাধান হ'ব লাগে। মই আকৌ কৈছোঁ মই যিমানখিনি পাৰোঁ মোৰ শক্তি অনুসাৰে মই লাগি আছোঁ, আৰু পেপাৰ মিলৰ প্ৰত্যেক এমপ্লয়ীৰ লগত মই যিমান পাৰিছোঁ মোৰ সাধ্য অনুসাৰে তেখেতলোকৰ লগত থিয় দি আছোঁ। ধন্যবাদ।